হত্যাৰ বলি হোৱা গোৱালপাৰা বিজেপি নেত্ৰী জোনালী নাথৰ কন্যালৈ ফোন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জ্যেষ্ঠ কন্যালৈ ফোন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই অচিৰেই পৰিয়ালটোক সাক্ষাৎ কৰাৰ আশ্বাসো দিলে মুখ্যমন্ত্ৰীয়ে মনোবল অটুট ৰাখিবলৈ আহ্বান জোনালী নাথৰ কন্যাক গোৱালপাৰা জিলা বিজেপিৰ সাধাৰণ সম্পাদিকা আছিল জোনালী নাথ ইতিমধ্যে অভিযুক্ত হাছানুৰক জেৰা চলাই আছে আৰক্ষীয়ে হাছানুৰক ঘৰৰ পৰা উদ্ধাৰ হৈছে এডাল তেজ লগা কাঠৰ বাটাম উদ্ধাৰ হৈছে জোনালী নাথৰ তিনিখনকৈ ডায়েৰী এই ডায়েৰীতে হয়তো উল্লেখ থাকিব পাৰে ধনৰ লেনদেনৰ কথা গোৱালপাৰাৰ বিজেপি নেত্ৰী জোনালী নাথৰ কন্যালৈ ফোন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জ্যেষ্ঠ কন্যালৈ ফোন কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ফোন কৰি অচিৰেই পৰিয়ালটোক সাক্ষাৎ কৰাৰ আশ্বাস দিয়াৰ লগতে জ্যেষ্ঠ কন্যাক মনোবল অটুট ৰাখিবলৈ আহ্বান জনালে গোৱালপাৰা জিলা বিজেপিৰ সাধাৰণ সম্পাদিকা জোনালী নাথৰ লোমহৰ্ষক হত্যাকাণ্ড যি হত্যাকাণ্ডত হাছানুৰ ইছলাম জড়িত আছে হাছানুৰ ইছলামে শেহতীয়াকৈ আৰক্ষীৰ আগত চাঞ্চল্যকৰ স্বীকাৰোক্তি প্ৰদান কৰিছে কাঠৰ টুকুৰাৰে মৰিয়াই হত্যা কৰাৰ কথা প্ৰকাশ কৰিছে প্ৰথম অৱস্থাত গাড়ীৰ ভিতৰত ডিঙি চেপি হত্যা কৰা বুলি আৰক্ষীক বিপথে পৰিচালিত কৰিছিল আৰু সেই হত্যাকাৰীৰ স্বীকাৰোক্তিৰ ভিত্তিতে CIDৰ IGPয়ে চাঞ্চল্যকৰ মন্তব্য কৰিছিল সংবাদ মাধ্যমৰ সন্মুখত প্ৰেমজনিত কাৰণত এই হত্যাকাণ্ড সংঘটিত হোৱা বুলি মন্তব্য কৰিছিল যাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল যাক লৈ ক্ষমা খুজিলে আৰক্ষী সঞ্চালক প্ৰধান জে পি সিঙে আৰু শেহতীয়া খবৰ আমি লাভ কৰিবলৈ পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো আমাৰ সাংবাদিক অৰূপ নাথৰ সৈতে অৰূপ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফোন কৰিছে অচিৰে সাক্ষাৎ কৰিব ভুক্তভোগী পৰিয়ালটোক মনোবল অটুট ৰাখিবলৈ আহ্বান জনাইছে জোনালী নাথৰ কন্যাক শেহতীয়া খবৰ জানিব বিচাৰিম অৰূপ নিশ্চয়কৈ জয়ন্ত হকাকুল পৰিৱেশে বিৰাজ কৰি আছে যোৱা দেওবাৰৰ পৰাই এইখন ঘৰত জোনালী নাথৰ ঘৰত আৰু আমি সেই প্ৰতিটো খবৰে আচলতে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি জনাই আহিছোঁ আৰু হকাকুল পৰিৱেশত থকাৰ মাজতে হকাস্তব্ধ পৰিয়ালক কিছু আশাৰ ৰেঙনি দেখিবলৈ পোৱা গৈছে কাৰণ কালি নিশা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি জোনালী নাথৰ স্বামী আৰু কন্যাৰ লগত ফোনত কথা বতৰা পাতিছে আৰু তাক লৈ আচলতে ইমান দিনে জোনালী নাথৰ কন্যা আৰু স্বামীয়ে ইমান দিনে কৈ আহিছিল যে মুখ্যমন্ত্ৰী হস্তক্ষেপ কৰিব লাগে সমগ্ৰ বিষয়টোক মুখ্যমন্ত্ৰীয়ে এবাৰ মাত মাতিব লাগে সমগ্ৰ ঘটনাটোত কাৰণ বিজেপি নেত্ৰী এগৰাকী আছিলে জোনালী নাথ আৰু তাৰপিছতে আজি যোৱা নিশা দেখিবলৈ পোৱা গৈছে যোৱা নিশা মুখ্যমন্ত্ৰীগৰাকীয়ে স্বয়ং মুখ্যমন্ত্ৰী নিজেই ফোন কৰি পেলাই সমগ্ৰ ঘটনা বুজ ল'লে আৰু যি জোনালী নাথৰ কন্যাক কৈছে মা তুমি চিন্তা নকৰিবা মই দুই এদিনৰ ভিতৰতে তোমালোকৰ ঘৰলৈ গৈ আছোঁ এনেকুৱা ধৰণৰ কথা বতৰা তেখেতে পাতিছে আৰু ধৈৰ্য ধৰি থাকিবলৈ তেখেতসকলক আহ্বান জনাইছে গতিকে জোনালী নাথৰ জ্যেষ্ঠ কন্যা ধিতিময়ী নাথ মোৰ সৈতে আছে তাইৰ পৰা আচলতে পোনে পোনে মই জানিব বিচাৰিম কি ধৰণৰ কথা বতৰা পাতিছিলে কি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে সকলোবোৰ কথা মই জানিবৰ কাৰণে তেখেতৰ পৰা চেষ্টা কৰিম কি ক'ব মুখ্যমন্ত্ৰীগৰাকীয়ে তোমাক ফোন কৰিলে কি ক'লে প্ৰথমে তেখেতে মা বুলি প্ৰথমতে সম্বোধন কৰিছে আৰু কৈছে কি তুমি ভালকে পৰিয়ালটোৰ যত্ন ৰখা মই ভালকে গম পাইছোঁ কথাখিনি মানে দেউতাৰ যত্ন লোৱা মই এইকেইদিন সময় পোৱা নাই ব্যস্ত হৈ আছোঁ তিনি চাৰিদিনমানৰ ভিতৰত তোমালোকৰ ঘৰত যাম বুলি কৈছে তুমি ভাবিছিলা নে যে মুখ্যমন্ত্ৰী ফোন কৰিব তোমাৰ লগত কথা পাতিব নাই নাই কেতিয়াও সম্পূৰ্ণতে ভবা নাই আমি মুখ্যমন্ত্ৰী ছাৰক লগ কৰিবলৈ মানে ইচ্ছা আছিল কিন্তু তেখেতে যে ইমান সোনকালে সঁহাৰি দিব কেতিয়াও ভবা নাছিলোঁ ইয়ালে আহিম বুলি কৈছে আৰু গোটেই ঘটনাটো তদন্ত প্ৰক্ৰিয়াৰ ক্ষেত্ৰত কি ধৰণে আগবাঢ়িব কি কথা তেনেকুৱা কিবা কথা পাতিছে নেকি নাই নাই তেনেকুৱা একো কথা পতা নাই প্ৰথম ফোনটো দেউতাৰ লগত দেউতাৰ ফোনলৈ হয় প্ৰথমতে পাপাৰ ফোনত কথা পাতিছে তাৰপিছত মোৰ ফোনতে কথা পাতিছে পাপাই কথা পতাৰ পিছত ক'লে কি তেওঁৰ অৱস্থা বহুত বেছি মানে হেৰি হৈ গৈছে কান্দি কান্দি কাৰণে কৈছে কি তোমাৰ ডাঙৰ ছোৱালীটোক দিয়ক কৈছে পিছত মোৰ ফোনটো লোৱাৰ লগে লগে কি বুলি সম্বোধন কৰিছে মা বুলি সম্বোধন কৰিছে মা তুমি চিন্তা নকৰিবা মানে মই কথাখিনি গম পাইছোঁ ঘৰৰ পৰিয়ালৰ ভালকে চোৱা চিতা কৰা মই এইকেইদিন সময় পোৱা নাই তিনি চাৰিদিনমানৰ ভিতৰত মই তোমালোকৰ ঘৰত যাম বুলি নিশ্চয়কৈ যেন তাৰ স্বামী আছে জোনালী নাথৰ তেখেতৰ পৰা অকণমান মইতো ভাষ্য সংগ্ৰহ কৰিবৰ কাৰণে চেষ্টা কৰিম কেনেকুৱা লাগিছে আপুনি আৰম্ভণিৰ পৰা কৈ আছিল যে মুখ্যমন্ত্ৰী আপোনাক খবৰ ল'ব লাগে কিন্তু অৱশেষত এই ফোন কলটো আহিলে কি ক'ব মই কালি ইমান দুখৰ মাজত যেতিয়া হঠাৎ এটা ফোন আহিল ফোন অহাৰ লগে লগে মোৰ আত্মা এটা ছাৰৰ সুৰ কথাৰ সুৰ মাত্ৰা শুনিয়ে মোৰ বুকখন ঠাণ্ডা হৈ গ'ল আৰু ছাৰে ক'লে মই কান্দিলোঁ ছাৰে শুনি ক'লে যে হ'ব হ'ব আপুনি চিন্তা নকৰিব আপুনি ধৈৰ্য ধৰক আপুনি ছোৱালীজনীক দিয়ক ডাঙৰ ছোৱালীজনীক দিয়ক মই দুই এটা কথা পাতিম তেতিয়া মই মালৈ ফোন এটা আগবঢ়াই দিলোঁ আৰু আমি শুনা পাই আছোঁ ছাৰে কি কথা পাতি আছে এনে মোবাইলৰ চাউনত মা বুলি সম্বোধন কৰিছে আৰু কথা দিছে দুই
3 দিনৰ ভিতৰতে মোৰ ঘৰত আহিব। নিশ্চয়কৈ জয়ন্তা, এই যে মই কৈ আছিলোঁ যে ইমান দিনে এই মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ পৰিয়ালটোৱে বিচাৰি আছিল আৰু অৱশেষত মুখ্যমন্ত্ৰীগৰাকীয়ে এই দুৰ্ভগীয়া পৰিয়ালটোক লৈ পৰিয়ালটোৰ লগত ফোনত কথা বতৰা পাতিলে আৰু 2-3 দিনৰ ভিতৰতে মুখ্যমন্ত্ৰীগৰাকীয়ে এইখন ঘৰত আহি উপস্থিত হ'ব। আৰু জোনালী নাথৰ জ্যেষ্ঠ ভগ্নী আমাৰ সৈতে আছে, তেখেতৰ সৈতে মই কিছু মন্তব্য ল'ব কাৰণে চেষ্টা কৰিম। বাইদেউ, মুখ্যমন্ত্ৰী, অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ফোন কৰি পেলাই কথা পাতিলে আপোনালোকৰ সৈতে, কি ক'ব আচলতে এই ক্ষেত্ৰত? বহুত ভাল লাগছে, কারণ যেতিয়া ৰাতি দেউতাক আৰু ছোৱালীজনীৰ লগত কথা পাতিলে আৰু ইমান ধুনীয়াকৈ ক'লে যে মই বহুত ব্যস্ততা আছোঁ, 2 দিন আৰু 3-4 দিনৰ ভিতৰত মই যাম। দেউতাকো ক'লে চিন্তা নকৰিবা। মুখ্যমন্ত্ৰী যেতিয়া ইয়ালে আহিব, আপোনালোকে কিবা অনুৰোধ জনাব, কিবা আহ্বান জনাব মুখ্যমন্ত্ৰী, কেনেকুৱা ধৰণৰ কথা পাতিব? নাই, এতিয়ালৈকে পতা নাই, তেওঁ আহক, তেওঁ নিজে চাব কেনেকুৱা হৈ আছে আৰু দেউতাক আৰু ছোৱালীজনীয়ে সিদ্ধান্ত ল'ব, বা আমাৰ ৰাইজ আছে কি ক'লে ভাল হয়, বা তেওঁৰ লগত ভাল কৰি গোটেইখিনি আলোচনা কৰি দিলে তেওঁই নিজে ক'ব কোনটো কৰিলে ভাল হয় কোনটো নকৰিলে ভাল নহ'ব এইটো। আৰু লগতে মোৰ বহুত ভাল লাগছে যে তেওঁ আমাৰ এই দুখৰ মাজতো কিছু সকাহ লাভ কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। কাৰণ এবাৰ যদি জোনালী নাথক হত্যা কৰিলে নোমহৰ্ষক নৃশংসভাৱে হাছানুৰ ইছলামে, আৰু দ্বিতীয়বাৰ আৰক্ষীয়ে হত্যা কৰিছিল কাৰণ প্ৰেমজনিত কাৰণত এই হত্যাকাণ্ড হোৱা বুলি সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰিছিল আই জি পি গৰাকী, আৰু তাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল। ক্ষমা খুজিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে, আৰু তাৰ পিছত মুখ্যমন্ত্ৰীৰ ফোন কল লাভ কৰি কিছু মনোবল যেন লাভ কৰিছে পৰিয়ালটোৱে। ধন্যবাদ অৰূপ, এই মুহূৰ্তত বিদায় জনাম। আমি পৰৱৰ্তী সময়ত আৰু অধিক খবৰ লাভ কৰিম। আৰু হত্যাকাৰী হাছানুৰৰ জেৰা অব্যাহত ৰাখিছে, ইতিমধ্যে ডায়েৰী উদ্ধাৰ কৰা হৈছে আৰু সেই ডায়েৰীতে হয়তো বিভিন্ন তথ্য সন্নিৱিষ্ট হৈ থাকিব, কাৰ লগত কিমান ধনৰ লেনদেন হৈছিল, কাৰণ পৰিয়ালে দাবী কৰিছিল হাছানুৰে জোনালী নাথৰ পৰা 2,50,000 টকা ধাৰলৈ লৈছিল।